Hello everyone, welcome to Tireless Study. নমস্কাৰ বন্ধুসকল, আশা কৰোঁ ভালে আছে। এই ভিডিঅ'টোত আমি ইংলিছ পেডাগজিৰ কিছু প্ৰশ্ন আলোচনা কৰিম। এইটো আমাৰ 4 নম্বৰ পাৰ্ট আৰু আপোনালোকে যদি ইচ্ছা কৰে আমাৰ আগৰ পাৰ্ট কেইটা চাব পাৰে। মই ডেসক্ৰিপচন বক্সত লিংক এটা দি থৈছোঁ। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। গতিকে প্ৰথম প্ৰশ্নটো চাওঁ আহক। প্ৰথম প্ৰশ্নটো হ'ল হোৱাট ইজ মেন্ট বাই ELT? English literature teaching, English language teaching, English language technique, England literature teaching. ইয়াৰ শুদ্ধ উত্তৰ হ'ব B number 2, English language teaching. Question number 2, pictures are helpful in heightening learning, interest, quality, material, skill. অৰ্থাৎ পিকচাৰে লাৰ্নিঙৰ কোনটো বঢ়োৱাত সহায় কৰে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব ইণ্টাৰেষ্ট। পিকচাৰ্ছ হাইটেন লাৰ্নিং ইণ্টাৰেষ্ট। পিকচাৰে শিক্ষাত ইণ্টাৰেষ্ট বঢ়ায়, সেইকাৰণে এলিমেণ্টাৰী লেভেলৰ কিতাপত বেছিকৈ ছবি দিয়া হয় যাতে ছাত্ৰ ছাত্ৰী পঢ়িবলৈ বা শিকিবলৈ ইণ্টাৰেষ্ট হয়। লেংগুৱেজ ইজ এ মিনছ অফ, লেংগুৱেজৰ এটা মাধ্যম, কমিউনিকেশ্যন, ছ'চিয়েল কণ্ট্ৰল, বোথ A and B, নান অফ দিছ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব C নম্বৰ 2, বোথ A and B। লেংগুৱেজ হ'ল কমিউনিকেশ্যন আৰু ছ'চিয়েল কণ্ট্ৰলৰ এটা মাধ্যম, অৰ্থাৎ যোগাযোগ আৰু সামাজিক নিয়ন্ত্ৰণৰ এটা মাধ্যম। কুৱেশ্যন নম্বৰ 4, হুইচ অফ দ্য ফলোয়িং ইজ নট দ্য লিংগুইষ্টিক প্ৰিন্সিপল? অৰ্থাৎ তলৰ কোনটো লিংগুইষ্টিক প্ৰিন্সিপলৰ নীতি নহয়? লেংগুৱেজ ইজ ভোকেল, লেংগুৱেজ ইজ লাৰ্ণড, লেংগুৱেজ ইজ ডাইৰেক্টিভ ছিষ্টেম, লেংগুৱেজ ইজ এ ছিষ্টেম। ইয়াৰ শুদ্ধ উত্তৰ হ'ব C নম্বৰ 2, অৰ্থাৎ C নম্বৰ 2 লিংগুইষ্টিক প্ৰিন্সিপল নহয়। বাকীকেইটা লিংগুইষ্টিক প্ৰিন্সিপল। লিংগুইষ্টিক প্ৰিন্সিপল কেইটা হ'ল লেংগুৱেজ ইজ এ ভোকেল, লেংগুৱেজ ইজ লাৰ্ণড, তাৰপিছত আছে লেংগুৱেজ ইজ এ ছিষ্টেম এণ্ড লেংগুৱেজ ইজ ফৰ কমিউনিকেশ্যন। এইবিলাক হৈছে লিংগুইষ্টিকৰ প্ৰিন্সিপল, মনত ৰাখিব। হোৱাট আৰ দ্য আদাৰ স্কিলছ অফ লেংগুৱেজ এপাৰ্ট ফ্ৰম লিচেনিং, স্পিকিং, ৰিডিং এণ্ড ৰাইটিং? অৰ্থাৎ শ্ৰৱণ, কথন, পঠন আৰু লিখনৰ বাহিৰে ভাষা শিকাৰ অন্য কৌশল কি? ক্ৰিয়েটিভিটি এণ্ড ইমাজিনেশ্যন, লাৰ্ণিং এণ্ড মেমৰাইজেশ্যন, থিংকিং এণ্ড ৰিজনিং, গ্ৰামাৰ এণ্ড প্ৰিন্সিপলছ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব C নম্বৰ 2, থিংকিং এণ্ড ৰিজনিং, অৰ্থাৎ চিন্তন আৰু যুক্তি। দ্য টেকনিক অফ স্পিকিং স্কিল ইজ ৰোল প্লেয়িং, অৰেল কম্পজিশ্যন, ৰিপ্ৰডাকশ্যন, অল অফ দিছ। স্পিকিং স্কিলৰ টেকনিকবোৰ হৈছে এই আটাইকেইটা স্পিকিং স্কিলৰ টেকনিক, অল অফ দিছ। ৰোল প্লেয়িংটো হ'ল য'ত ছাত্ৰ ছাত্ৰীক ইজনে সিজনৰ লগত বাৰ্তালাপ কৰিব দিয়া হয়। তাৰপিছত অৰেল কম্পজিশ্যনটো হৈছে য'ত ছাত্ৰ ছাত্ৰীক জোৰে জোৰে ক'বলৈ কোৱা হয়। আৰু ৰিপ্ৰডাকশ্যনটো হৈছে প্ৰতিলিপি। গতিকে শুদ্ধ উত্তৰ হ'ব D নম্বৰ 2, অল অফ দিছ। লেংগুৱেজ লাৰ্ণিং ষ্টাৰ্টছ ফ্ৰম স্পিকিং, ৰিডিং, ৰাইটিং, নান অফ দিছ। লেংগুৱেজ লাৰ্ণিং স্পিকিঙৰ পৰা ষ্টাৰ্ট হয়, গতিকে শুদ্ধ উত্তৰ হ'ব A নম্বৰ 2। হুইচ ইজ এ ফাংচন ৱৰ্ড? দেয়াৰফৰ, বুকিং, প্ৰিন্সিপাল, ছামৱান। ইয়াত ফাংচন ৱৰ্ড কোনটো? প্ৰথমতে আমি ফাংচন ৱৰ্ড কি শিকিলোঁ। ফাংচন ৱৰ্ড ইউজ টু মেক আৱাৰ চেণ্টেন্সেছ গ্ৰামেটিকেলি কাৰেক্ট। অৰ্থাৎ ফাংচন ৱৰ্ডবোৰ কোনো এটা বাক্য গ্ৰামেটিকেলি কাৰেক্ট কৰিবৰ বাবে ব্যৱহাৰ কৰা হয়। আৰু ফাংচন ৱৰ্ডবোৰ হৈছে আমাৰ যিবিলাক অক্সিলেৰী ভাৰ্ব আছে, তাৰপিছত আমাৰ প্ৰিপজিশ্যন, কনজাংশ্যন, ডিটাৰমিনাৰ্ছ, প্ৰনাউন্স, এইবোৰ হৈছে আমাৰ ফাংচন ৱৰ্ড। গতিকে ইয়াত দেয়াৰফৰটো হ'ব আমাৰ ফাংচন ৱৰ্ড, মনত ৰাখিব। দ্য টিচিং অফ ইংলিছ মাদাৰ টাং ইজ দ্য বেচিছ অফ অল ৱৰ্ক। দিছ ইজ দ্য ৰিমাৰ্ক গিভেন বাই, অৰ্থাৎ মাতৃভাষা সকলো কামৰ মূল ভিত্তি বুলি কোনে ৰিমাৰ্ক কৰিছিলে? কোনে কৈছিলে? এইটো কৈছিলে WS ৰিবাৰ্নে। গতিকে আমাৰ শুদ্ধ উত্তৰ হ'ব আমাৰ B নম্বৰ 2। গতিকে আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িম। চ' লেটছ মুভ অন টু দ্য নেক্সট কুৱেশ্যন। ইণ্টেনচিভ ৰিডিং ষ্টেণ্ডছ ফৰ ৰিডিং ফৰ এনৰিচ অফ ভোকাবুলাৰী, ৰিডিং ফৰ প্লেচাৰ, ৰিডিং ফৰ ডেভেলপিং লিটাৰেৰী চেঞ্চিটিভিটি, ৰিডিং ইন দ্য টেক্সট, ইন পাৰ্টছ ফৰ ডিটেইলছ। গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব D নম্বৰ 2, ৰিডিং দ্য টেক্সট ইন পাৰ্টছ ফৰ ডিটেইলছ। ইণ্টেনচিভ ৰিডিং হ'ল ৰিডিং ইন ডিটেইলছ, আৰু ইয়াত
শিকনৰ নিৰ্দিষ্ট লক্ষ্য থাকে আৰু ইট এমফাচিছ অন ডিটেইলছ মনত ৰাখিব ডিটেইলছ পঢ়াৰ ক্ষেত্ৰত ইন্টেনসিভ ৰিডিং দিয়া হয় আৰু এক্সটেনসিভ ৰিডিং হ'ল ৰিডিং ফৰ এনজয়মেণ্ট আৰু টু ডেভেলপ লাৰ্নাৰ্ছ ৰিডিং স্কিল জেনেৰেল ৰিডিং স্কিল ডেভেলপ কৰিবলৈ ছাত্ৰ ছাত্ৰীক এক্সটেনসিভ ৰিডিং দিয়া হয় গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডি নম্বৰটো Let's see the next question. A passage explaining a place in such a way that a picture is formed in the reader's mind is called expository, argumentative, descriptive, none of this. Here শুদ্ধ উত্তৰ হ'ব descriptive. অৰ্থাৎ বৰ্ণনামূলক Question number 12. Skilled reading is deliberate, constructive, imaginative, progressive. Skilled reading হ'ল ইচ্ছাকৃত গঠনমূলক কল্পনাপ্ৰৱণ প্ৰগতিশীল ইয়াৰ শুদ্ধ উত্তৰ হ'ব কনষ্ট্ৰাকটিভ অৰ্থাৎ গঠনমূলক Question number 13 The English language teaching method that refrains from using the learner's native language and just uses the target language is the audiolingual method, the grammar translation method, communicative language teaching, the direct method গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব দ্য ডাইৰেক্ট মেথড হ'ল য'ত নেকি এটা টাৰ্গেট লেংগুৱেজ ইউজ কৰা হয় ধৰক ইংলিছ মিডিয়াম স্কুল এখনত সমাজ বিজ্ঞান গণিত গোটেইকেইটা ছাবজেক্টে ইংলিছ লেংগুৱেজেতো শিকায় সিহঁতে ছাত্ৰ ছাত্ৰীৰ মাদাৰ টাং অৰ্থাৎ মাতৃভাষা বা নেটিভ লেংগুৱেজটো ইউজ নকৰে সিহঁতে ইংলিছতে গোটেইখিনি বস্তু বুজায় গতিকে ইয়াক ডাইৰেক্ট মেথড বুলি কোৱা হয় Which is not a key feature of audiolingual method. There is much use of tabs, language labs, and visual aids. New material is presented in dialogue. Great importance is attached to pronunciation. D. Students are encouraged to use their mother tongue. গতিকে ইয়াৰ ডি নম্বৰটো শুদ্ধ হ'ব অৰ্থাৎ ডি নম্বৰটো অডিঅ'লিংগুৱেল মেথডৰ ফিচাৰ নহয় Audiolingual method is used in teaching a foreign language. Foreign language এটা শিকোৱাৰ ক্ষেত্ৰত audiolingual method ইউজ কৰা হয় আৰু audio language মেথডত tabs, language labs, visual aids ইত্যাদি ব্যৱহাৰ কৰা হয় আৰু presentation ইউজ কৰা হয় আৰু pronunciation ওপৰত importance দিয়া হয় Organization of arguments and ideas in a paragraph is an important aspect of writing essays writing memos, writing stories, writing personal letters. ইয়াৰ শুদ্ধ উত্তৰ হ'ব এ নম্বৰটো writing essays. এছে এখন লিখোতে আমি ইয়াত বিভিন্ন ধৰণৰ আইডিয়াছ ইউজ কৰোঁ তাৰপিছত আমি এছেত আৰম্ভণি তাৰপিছত বডি তাৰপিছত কনক্লুশন ইত্যাদি আমি অৰ্গানাইজ কৰি দিওঁ Question number 16 Contrastive pairing is used for teaching learning of pronunciation, reading, writing, speaking. Contrastive pairing pronunciationৰ শিক্ষাৰ ক্ষেত্ৰত দিয়া হয় ইয়াৰ শুদ্ধ উত্তৰ হ'ব teaching of pronunciation Highly reliable test is objective type essay type true and false none of this Objective type টো হৈছে highly reliable test মনত ৰাখিব Which of these is the goal of communicative approach appropriateness acceptable language fluency all of this ইয়াৰ শুদ্ধ উত্তৰ হ'ব all of these communicative approachত appropriateness তাৰপিছত acceptable language and fluency ওপৰত গুৰুত্ব দিয়া হয় A test of listening comprehension is test of receptive skill productive skill hearing ability phonology A test of listening comprehension is a test of receptive skill মনত ৰাখিব Let's move on to the next question and it is the last question of the day Which of the following is not an audio aid Bulletin board cassette tape recorder public address equipment radio ইয়াৰ শুদ্ধ উত্তৰ হ'ব bulletin board to audio aid নহয় গতিকে thank you very much thanks for watching have a great day